অতি এটা সুন্দৰ খবৰ বন্ধু বান্ধৱীসকল গুৱাহাটীত পুনৰবাৰ প্ৰাইভেট চাকৰি মুকলি কৰা হৈছে ইয়াতে মাত্ৰ শিক্ষা বিচৰা হৈছে যিসকলে 10 পাস কৰিছে নাইবা যদি আপোনালোকে গ্ৰেজুৱেচন কমপ্লিট কৰিছে তেতিয়া হলে আপোনালোকে এই পোষ্ট কেটাত আবেদন কৰিব পাৰিব তো ইয়াত অসমৰ সকলোৱে পাৰিব আবেদন কৰিব আৰু ইয়াৰে ফুল ইনফৰমেশনটো চাব গলে আপোনালোকে ভিজিট কৰিব পাৰে www.sahayakassam.in আপোনালোকে ভিজিট কৰি চাব পাৰে এই পেজখনৰ লিংক মই এই ভিডিওৰ ডেসক্ৰিপচনত দি দিম তাত গৈ আপোনালোকে ডাইৰেক্ট এই পেজখনত আহি যাব তাৰ পিছত চাব গলে বন্ধু বান্ধৱীসকল ইয়াৰে এডভাৰটাইজমেন্টটো আহিছে Plancraftpvt.ltd Guwahati তৰফৰ পৰা আহিছে ইয়াৰে অন্তিম তাৰিখ হৈছে 5 তাৰিখ 8 মাহ 2020 লৈকে ইয়াৰ আবেদন চলি থাকিব অৰ্থাৎ কালি লৈকে ইয়াৰ আবেদন চলি থাকিব তলতে চাব গলে বন্ধু বান্ধৱীসকল পোষ্টসমূহৰ নাম প্ৰথম পোষ্টৰ নাম হৈছে মাৰ্কেটিং এক্সিকিউটিভ ফৰ টু লেট সাৰ্ভিস নং অফ পোষ্ট আছে ইয়াতে 7টা পোষ্ট আছে আৰু ইয়াতে এডুকেশ্যন কোৱালিফিকেশনটো চাব গলে 10 পাস বিচৰা হৈছে লগতে বন্ধু বান্ধৱীসকল আপোনালোকে 2 হুইলাৰ মানডটৰি থকা হ'ব লাগিব তার 2 নম্বৰ পোষ্ট হৈছে বন্ধু বান্ধৱীসকল মাৰ্কেটিং এক্সিকিউটিভ ফৰ ৰিয়েল ইষ্টেট নং অফ পোষ্ট আছে ইয়াতো 7টা পোষ্ট আছে ইয়াতে এডুকেশ্যন কোৱালিফিকেশনটো চাব গলে 12 পাস বিচৰা হৈছে অৰ্থাৎ হায়াৰ সেকেন্ডাৰী পাস বিচৰা হৈছে লগতে ইয়াতো ঠিক একে ধৰণতে বন্ধু বান্ধৱীসকল 2 হুইলাৰ মানডটৰি বিচৰা হৈছে যদিহে আপোনালোকৰ আছে নিশ্চয় আপোনালোকে এই পোষ্টত আবেদন জনাব পাৰিব 3 নম্বৰ পোষ্টটো চাব গলে বন্ধু বান্ধৱীসকল মেনেজাৰ পোষ্ট অনলি মহিলাসকলৰ বাবে আছে এই পদটো নং অফ পোষ্ট আছে এটা ইয়াতে এডুকেশ্যন কোৱালিফিকেশনটো চাব গলে MBA উইথ 3 বছৰ নাইবা 4 বছৰৰ এক্সপেৰিয়েন্স বিচৰা হৈছে 4 নম্বৰ পোষ্টটো হৈছে বন্ধু বান্ধৱীসকল ইউসেট কাৰ শ্বৰুম মেনেজাৰ অনলি ফিমেল সকলৰ বাবে ইয়াতো পোষ্ট আছে এটা পোষ্ট আছে ইয়াতে এডুকেশ্যন কোৱালিফিকেশন বিচৰা হৈছে গ্ৰেজুৱেট উইথ মিনিমাম 1 ইয়াৰ এক্সপেৰিয়েন্স ইয়াতো বিচৰা হৈছে 5 নম্বৰ পোষ্টটো চাব গলে বন্ধু বান্ধৱীসকল ডিজিটেল মাৰ্কেটিং এক্সপাৰ্ট নং অফ পোষ্ট আছে এটা পোষ্ট আছে ইয়াতে এডুকেশ্যন কোৱালিফিকেশনটো চাব গলে গ্ৰেজুৱেট উইথ মিনিমাম 1 ইয়াৰ এক্সপেৰিয়েন্স বিচৰা হৈছে ইয়াতো যদিহে আপোনালোকৰ আছে নিশ্চয় আপোনালোকে এই ডিজিটেল মাৰ্কেটিং এক্সপাৰ্ট পোষ্টটোত আপোনালোকে নিশ্চয় আবেদন কৰিব পাৰিব তাৰ পিছত 6 নম্বৰ পোষ্টটো চাব গলে বন্ধু বান্ধৱীসকল ওয়েবসাইট এক্সপৰ্ট নং অফ পোষ্ট আছে এটা পোষ্ট আছে ইয়াতে এডুকেশ্যন কোৱালিফিকেশনটো চাব গলে গ্ৰেজুৱেট উইথ মিনিমাম 1 ইয়াৰ এক্সপেৰিয়েন্স বিচৰা হৈছে তো বন্ধু বান্ধৱীসকল আপোনালোকে যদি বিচাৰে ডেইলি জব ইনফৰমেশন খবৰবোৰ আগতীয়াকৈ পাবলৈ তেতিয়া হলে আমাৰ WhatsApp গ্ৰুপত আৰু Facebook গ্ৰুপত জয়েন হৈ ল'ব পাৰে ইয়াতে ক্লিক কৰি যেটো ক্লিক হিয়াৰ বুলি অপচন দেখিছে ইয়াতে টিপি আপোনালোকে আমাৰ WhatsApp গ্ৰুপত জয়েন হৈ ল'ব পাৰে নতুন নতুন চাকৰি ইনফৰমেশনবোৰ তাতে দি থাকো হাউ টু এপ্লাই ইছুক তথা অহদাবাথী এই পোষ্ট কেটাত আবেদন কেনেদৰে জনাব আবেদন আপোনালোকে ইমেইল সেন্ড কৰিব লাগিব এই ইমেইল এড্ৰেছটোত আপোনালোকে নিজৰ সকলোখিনি সেন্ড কৰিব লাগিব নাইবা আপোনালোকে ইয়াতে কন্টেক্ট কৰি সুধি চাব পাৰে দুটা নং দিয়া আছে প্ৰথমটো আছে 9859705973 আৰু এটা হৈছে 7002136020 এই নম্বৰ দুটাত আপোনালোকে কন্টেক্ট কৰি সুধিও চাব পাৰে তাৰ পিছত আপোনালোকে সুধি লৈ তাৰ পিছতে আপোনালোকে ইমেইল সেন্ড কৰিব পাৰে এই ইমেইল এড্ৰেছটোত তো বন্ধু বান্ধৱীসকল যদিহে ভিডিওটোত কিবা বুজি পোৱা তেতিয়া হলে এই ভিডিওৰ তলত গৈ আপোনালোকে নিশ্চয় এটা কমেন্ট কৰি জনাই দিব এই ভিডিওৰ ডেসক্ৰিপচনতে মই কন্টেক্ট নং আৰু ইমেইল এড্ৰেছটো ইয়াতে দি দিম তাৰ পৰা আপোনালোকে উঠাই লৈ ইয়াতে সেন্ড কৰিব পাৰে তো বন্ধু বান্ধৱীসকল যদিহে ভিডিওটো চাই ভাল পালে এটা লাইক নিশ্চয় কৰিব আৰু আমাৰ চেনেলটো সাবস্ক্ৰাইব কৰি কাষত যেটো বেল আইকন আছে সেইটো দবাই থৈ অল নটিফিকেশন অন কৰি থৈ দিব তেতিয়াহে আমাৰ আহিবলগীয়া ভিডিওবোৰৰ নটিফিকেশনবোৰ আপোনালোকে আগতীয়াকৈ পাই থাকিব তো আজিৰ ভিডিওটো এখিনি আছিল বন্ধু বান্ধৱীসকল পুনৰ লগ পোৱা আশাৰে আপোনালোকক আজিলৈ বাই জয় আই অসম।